flood water levels in Assam posed a threat to wild animals in Kaziranga National Park, which was entirely underwater owing to incessant rains in the region. Though the floodwater has been receding and animals are returning home, but experts feel the exact number of casualties due to floods would never be known, as these helpless animals who wander off also become victims of poaching and road accidents. মানে বিশেষকৈ আমাৰ বানপানীটো বহুত ক্ষতি হৈছে মানে গৰু মহ উটি গৈছে আৰু লগতে মানে খেতি পথাৰ বহুত অনিষ্ট হৈ গৈছে আৰু তাৰ বাহিৰে যাতায়াতৰ অৱস্থা বহুত শোচনীয় মানে সেই ফালৰ পৰা চৰকাৰক অনুৰোধ কৰিলোঁ তেওঁলোকে যে আমাক ক্ষতিপূৰণটো অলপ দি দিয়ে আৰু লগতে মানে গৰু ছাগলী মানে পশু চিকিৎসা মানে তেওঁলোকে উপযোগী কৰি দিয়ে সেয়েহে আপোনালোকৰ ওচৰত অনুৰোধ জনালোঁ আৰু অসুবিধা হৈছে ৰাস্তা ঘাটবিলাক কিবা হেৰি অশান্তি হৈছে ইয়াতে মানুহ কিমান ক্ষতি হৈছে ক্ষতি হৈছে ৰাস্তা পদূলি ধৰ নাই ৰাস্তা এতিয়া বনাই দিছে কি এই চাপৰ য'ত নেকি 10 ফুট উঠিব লাগে তাত যে 5 ফুট উঠিছে এতিয়া মানুহ থাকিবও জেগা নাই আৰু ঘৰ ভিতৰেও বুক হৈছে ৰাস্তাটোও বুক হৈছে কমচে কমটো ৰাস্তাটো একেবাৰে ঘৰ ভিতৰি থাকি ওখ হৈ থাকিব লাগে সেইবিলাক গৰু ছাগলী ক'ত ৰাখিবা জেগাই নাই আমাৰ জেগাই নাইকিয়া হৈ গৈছে They also say that there are not many highlands in the park where so many animals could take refuge, and unless the government takes some measures, the animals would continue to be silent sufferers of floods year after year.